Okay, বন্ধুসকল ওয়েলকাম টু মাই চ্যানেল টিকে আসামিজ। বন্ধুসকল আপোনালোকৰ কাৰণে লৈ আহিছোঁ যে ৰেচন কাৰ্ডৰ আপোনালোকৰ নিজৰ নামটো কেনেকৈ বাৰু চেক কৰিব আৰু ভৱিষ্যতেও কেনেকৈ চেক কৰি থাকিব পাৰিব, কাৰণ এইটো জনাটো বহুত আৱশ্যক হয়। আজিকালি যেহেতু সকলোবোৰ অনলাইনৰ যুগ, অনলাইন মাধ্যমেৰে সকলোবোৰ কৰিব লাগিব, সকলোবোৰ চাব লাগিব। গতিকে ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ। অতি সহজ প্ৰচেছ হয়। ৰেচন কাৰ্ডৰ নামটো কেনেকৈ চাব আপোনালোকে, আৰু ভিডিঅ'টো এটা লাইক কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰি ৰাখিব কোনোবা নতুন আছে যদি। বাৰু এতিয়া মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাইছোঁ। লেটছ ষ্টাৰ্ট। চ' বন্ধুসকল আপোনালোকে গুগলত যাব, যাই কিনে মোবাইলৰ স্ক্ৰীণত আপোনালোকৰ দেখিছেই যে NFSA ৰিপৰ্ট বুলি মই চাৰ্চ কৰিছোঁ, আৰু প্ৰথম যিটো লিংক আছে NFSA ৰিপৰ্ট বুলি, তাত আপোনালোকে ক্লিক কৰিব। বহুতে আকৌ মিষ্টেক হ'ব পাৰে, মানে গোৱালপাৰা বুলি যে আছে, কিয় যে গোৱালপাৰা থাকিলেও একো নহয়। প্ৰতিখন ডিষ্ট্ৰিক্টৰ অসমৰ প্ৰতিখন ডিষ্ট্ৰিক্টৰ মানুহে এইটো ৱেবছাইটতে চাব পাৰিব, NFSA ৰিপৰ্ট বুলি যিটো ৱেবছাইট আছে। গতিকে তাত ক্লিক কৰিম মই, আৰু ক্লিক কৰাৰ পিছত কেনেকুৱাকৈ আহিছে, এনেকুৱাকৈ এখন পেজ খোল খাইছে। আৰু ইয়াতে আপোনালোকৰ এইটো দেখিছে অফিচিয়েল যিখন পেজ খোল খাইছে, আৰু ইয়াত এই যে তললৈ স্ক্ৰল ডাউন কৰি থাকিব, আৰু 9 নম্বৰ যিটো অপশ্যন আছে ভিলেজ ৱাইজ ৰেচন কাৰ্ড উইথ ফেমিলি মেম্বাৰ্ছ ডিটেইলছ, সেই যিটো 9 নম্বৰ অপশ্যন, তাত সেই 9 নম্বৰ অপশ্যনত ক্লিক কৰিব। আৰু 9 নম্বৰ অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱাকৈ দুটামান ফিল আপ কৰিব লাগিব। বহুত ইজি হয়। প্ৰথমটো ষ্টেটটো চিলেক্ট কৰাই আছে অসম বুলি, তাৰে পিছতে তাৰে কাষত যে আছে চিলেক্ট ডিষ্ট্ৰিক্ট বুলি আছে, আৰু ডিষ্ট্ৰিক্ট আপোনালোকৰ নিজৰ জিলা চিলেক্ট কৰিব। আৰু চিলেক্ট কৰাৰ পিছতে চাব ডিভিজন কি আহি যাব আপোনালোকৰ ইয়াত, যিকোনো আপোনালোকৰ যি চাব ডিভিজন হয় চিলেক্ট কৰিব। চাৰ্কল অফিচ আপোনালোকৰ কি পৰে সেইটো চিলেক্ট কৰিব। তাৰে পিছত নিজৰ যিখন গাঁওখনৰ, এই যে লিখিছে চিলেক্ট ভিলেজ বুলি, নিজৰ গাঁওখন আপোনালোকে চিলেক্ট কৰি ল'ব। আৰু নিজৰ গাঁওখন যেতিয়া চিলেক্ট কৰিব, এইখিনি আছিল কাম। তাৰে পিছতে কাষত যে দেখিছে ভিউ ৰিপৰ্ট বুলি, এই যে লিখিছে ভিউ ৰিপৰ্ট, আৰু ভিউ ৰিপৰ্টত ক্লিক কৰিব। ভিউ ৰিপৰ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নাম সহ একেবাৰে বহুত PDF, মানে ইয়াত বহুকেইখন PDF ওলাই আহিছে। আৰু এই PDFখন ডাউনলোড কেনেকৈ কৰিব, কাৰণ PDFখন ডাউনলোড কৰিব লাগিব, কাৰণ বহুকেইটা পেজ আছে যিহেতু। গতিকে PDF ডাউনলোড কৰা যিটো প্ৰচেছ সেইটো দেখুৱাইছোঁ। এই যে দেখিছে চিলেক্ট এ ফৰ্মেট বুলি, চিলেক্ট ফৰ্মেটত ক্লিক কৰিব, PDF চিলেক্ট কৰিব, তাৰে পিছতে এক্সপৰ্ট কৰি দিব। কাষত এক্সপৰ্ট বুলি এটা অপশ্যন আছে, সেই এক্সপৰ্ট কৰাৰ পিছতে আপোনালোকৰ PDFখন ডাউনলোড হৈ যাব। আৰু সেই PDFতে আপোনালোকৰ নিজৰ নামবোৰ চাব পাৰিব ৰেচন কাৰ্ডৰ আপোনালোকৰ। আৰু বন্ধুসকল অতি সহজ প্ৰক্ৰিয়া হয়। ইয়াত গোটেই ডিটেইলছ থাকিব, আপোনালোকৰ নাম সহ আপোনালোকৰ গোটেইবোৰ থাকিব। গতিকে বন্ধুসকল ভিডিঅ'টো এটা লাইক কৰি দিব যদি ভাল লাগিল, আৰু কোনোবা নতুন আছে যদি প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব। বাৰু আজিলৈ ইমানেই।